পুনৰ মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি কোনো ৰেচিপি ভিডিঅ'লৈ অহা নাই। এখেতৰ 31 জানুৱাৰীৰ দিনাখন কৰ্মজীৱনৰ অৱসৰৰ তাৰিখ আছিল, কিন্তু 31 জানুৱাৰীত পৰে চৰকাৰীভাৱে মেডাম মেফি বন্ধ, আৰু সেইটো কাৰণে গণিতশাস্ত্ৰ বিভাগৰ পৰা তেখেতক 24 জানুৱাৰী তাৰিখে অৱসৰৰ বাবে বিদায় সম্ভাষণ জনায়। আৰু এই দৃশ্যবোৰ সঁচাকৈ বৰ দুখ লগা হয়, আপোনালোকে নিশ্চয় জানে। আশীৰ্বাদ কৰিব যাতে পিছৰ জীৱনটো ভালেই থাকে। আৰু ঠিক একেধৰণে সামূহিকভাৱে জেনেৰেল ফেয়াৰৱেল কলেজৰ ফালৰ পৰা দিলে 29 জানুৱাৰী তাৰিখে। আৰু আপোনালোকে এই দৃশ্যসমূহ সঁচাকৈয়ে বৰ দুখ লগা হয়। আৰু এই ক্ষণসমূহ চাই চাই নিজে কৈ যাওঁতে সঁচাকৈ মই ইমানেই আৱেগিক হৈ পৰিছিলোঁ, আপোনালোকক মই গোটেইখিনি কথা ক'বলৈ পৰা নাই। আৰু চাওঁতে চাওঁতে 31 জানুৱাৰী দিনটো পালেহি, ঘৰতে তেখেতক এনেদৰে আদৰণি জনোৱা হ'ল। আচলতে আপোনালোকে জানে এইটো খুব এটা বিশেষ মুহূৰ্ত, আৰু এই মুহূৰ্তকণ আপোনালোকক মই কেনেকৈ বুজাই ক'ম। আৰু তাৰে দৃশ্যাংশ মই ধৰি ৰাখিলোঁ, কিছু ছাত্ৰ ছাত্ৰীৰ সৈতে বহু ব্যক্তি উপস্থিত আছিল।
আৰু এনেদৰে 31 জানুৱাৰী তাৰিখে ছাত্ৰ ছাত্ৰী আশীৰ্বাদ আৰু আত্মীয় স্বজনৰ আশীৰ্বাদত তেখেতৰ অৱসৰ দিনটো শেষ হ'ল। আৰু এই মুহূৰ্তখিনি আচলতে স্মৰণীয় কৰি ৰাখিবৰ কাৰণে মই এনেদৰে ধৰি ৰাখিলোঁ। আপোনালোকে জানেই এইবিলাক সঁচাকৈ বৰ দুখ আৰু সুখৰ মুহূৰ্ত। আপোনালোকৰ আশীৰ্বাদ একান্তই কাম্য আৰু এইচোৱা কাল তেখেতে যাতে সামাজিক কামতেই হওক বা বিভিন্ন কামত যাতে নিজকে নিয়োজিত কৰিব পাৰে আৰু ছাত্ৰ ছাত্ৰীক যিমানখিনি পাৰে সিমানখিনি তেওঁ এতিয়াও দি যাব আৰু দি আহিছে অতদিনে। এই 4গৰাকী ছাত্ৰীয়ে 3 ফেব্ৰুৱাৰী দিনাখন তেওঁলোকৰ মৰমৰ ছাৰলৈ কেক এটি লৈ আহিছিল আৰু সেই দৃশ্যও ধৰি ৰাখিলোঁ। কি খোৱালোঁ এই 4গৰাকী ছাত্ৰীক ক'ব নোৱাৰোঁ, কাৰণ আধা ঘণ্টা সময়তে গোটেইখিনি বস্তু মই নিজে এনেদৰে তৈয়াৰ কৰিলোঁ। সৰুটোৱে অলপমান সহায় কৰি দিলে আৰু সি থাকিলে মোৰ কষ্টবোৰ অকণমান লাঘৱ হয়। এনেদৰে কৰিলে মোৰো নিজৰো ভাল লাগে আচলতে আপ্যায়ন কৰি আলহীক। Thank you.
ক্লাছ কৰিব নালাগে, ধৰি লিখা বুজিলা।